মোর স্বামীর মৃত্যুর বাবে দায়ী দুলাল বড়া, কিয় গ্রেপ্তার করা নাই দুলাল বড়া? মোর পিতৃহীন লড়াতুর মুখলে চাই গ্রেপ্তার করক। মানুষের মরার মুহূর্তত মানুষের ধরলক এনেকা বেলেগ কিবা কথা নাহে, যেটু মনের পরা যেটু মানুষে একবারে জীবনে ত্যাগ করব অলপ পিছত, তেনকা এজন মানুষে লিখি থ যা সেই মানুষজনক যেটা আজিলেকে গ্রেপ্তার করব পান নাই, মতো সকলকে মই অনুরোধ জানাইছো, হেতু আমার কারণে আমার এই লড়াটো মুখখন চাই অন্তত গ্রেপ্তার করব বলে আমি আশা করেছিল আর এটাও করে আছো। গ্রেপ্তার করলে অন্তত এই লড়াটো অন্তত মানে তেও শান্তি পাব, মানুষজনও শান্তি পাব। চৰাইদেউৰ সোণাৰীত মাত্র দুটা দিনৰ পূৰ্বে আত্মহত্যা কৰিছিল বিজেপি নেতা তথা পঞ্চায়তৰ প্ৰাক্তন সভাপতি দেৱজিৎ হাজৰিকাই, আৰু তেওঁ সুইচাইড নোটত স্পষ্টকৈ লিখি থৈ গৈছিল দুলাল বৰা, ৰফিক আহমেদ আৰু আন দুজনৰ নাম। পিছে আজি পৰ্যন্ত ঘটনাৰ মূল অভিযুক্ত দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত এইদৰে দুখ প্ৰকাশ কৰিছে মৃত দেৱজিৎ হাজৰিকাৰ পত্নীয়ে। শোকত ম্ৰিয়মান পত্নীৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ এটাই অনুৰোধ, সি এম স্যার আমাক ন্যায় দিয়ক। আপুনি বিজেপি দলৰ পৰা গৈ মুখ্যমন্ত্রী হৈছে, মোৰ স্বামীও বিজেপিৰ সক্রিয় কাৰ্যকৰ্তা আছিল, বিজেপিৰ শাসনত বিজেপিৰ কর্মীয়ে সুৰক্ষিত নহয় কিয়? মুখ্যমন্ত্রী মহোদয়ক মই এটাই অনুরোধ কৰিছো যে মুঠতে আমাক ন্যায় দিব পৰাকে তেওঁক গ্রেপ্তাৰ কৰক, তেতিয়াহে আমি মানে ন্যায় পাম, মানুহজনেও শান্তি পাব। হলেও মোৰ আশা এটাও আছে, আৰু তেওঁ যিহেতু এজন অসমৰ মুখ্যমন্ত্রী আৰু বিজেপিৰ দলৰ মুখ্যমন্ত্রী আৰু আমাৰ মানুহজনো বিজেপিৰ এজন চৰাইদেউ জিলাৰ কাৰ্যকর্তা, সক্রিয় কাৰ্যকর্তা, সেয়েহে তেওঁক অন্তত এই যে আজি বিজেপিৰ মানে শাসন কৰি থকা চৰকাৰখনতে যদি বিজেপিৰ নেতা মানে যিখিনি কর্মীখিনিয়ে যদি নিরাপত্তা নাথাকে তেতিয়াহলে আৰু তেনেকৈনো কেনেকৈ হ'ব? এই পর্যন্ত পলাতক দুলাল বৰা। গতিকে দেৱজিৎ হাজৰিকাৰ আত্মহননৰ সৈতে নাম সাঙুৰ খাই পৰা দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত মৃত হাজৰিকাৰ পত্নী তথা আন আত্মীয় স্বজনৰ লগতে সোণাৰীবাসীৰ খং ক্ষোভ উঠাটো স্বাভাৱিক। ইফালে প্ৰয়াতত দেৱজিৎ হাজৰিকাক ব্লেকমেইলিং কৰিছিল এটা প্ৰতিষ্ঠিত চেনেলৰ সোণাৰীৰ সাংবাদিক ৰফিক আহমেদে। দেৱজিৎ হাজৰিকাৰ পত্নীয়ে ক'লে, ৰফিক আহমেদে 50,000 টকা বিচাৰিছিল মোৰ স্বামীৰ পৰা আৰু নিউজ নবজাওঁ বুলিও কৈছিল। তেতিয়াৰে পৰাই প্ৰচণ্ড মানসিক চাপত আছিল দেৱজিৎ হাজৰিকা। তেওঁ যেতিয়া সেই নিউজবিলাক ওলাইছিলে যে তাৰপিছতে তেওঁ মানে মানসিকভাৱে বহুত ভাগি পৰিছিলে, তেতিয়া এদিন মোক কৈছিলে তেনেকৈ যে তেওঁ পইচা মোক মানে বিচাৰিছে 50,000 টকা, তেতিয়া সেইবিলাক মানে আপোনাৰ নিউজবিলাক বিশেষ বেলেগ নিউজবোৰ তাৰমানে আৰু নবজায় আৰু তেনেকুৱাকৈ হৈছে। দেৱজিৎ হাজৰিকাৰ পত্নীৰ লগতে মাতৃৰ মুখ্যমন্ত্ৰীলৈ আহ্বান, অতি শীঘ্ৰেই দুলাল বৰা আৰু ৰফিক আহমেদক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিয়ক। ভিডিঅ' জাৰ্নেলিষ্ট নিতেন্দ্ৰৰ সহযোগত চৰাইদেউৰ পৰা নৱজ্যোতি টিপমিয়াৰ ৰিপৰ্ট, এন বি নিউজ।